বৰখৰাণী বিষয়াই নতুন খপন দেখাটো ভুল আছিল নেকি? বৰখৰাণী বিষয়াই নতুন বিবাহ কৰাই ভুল কৰিছিল নেকি? নে ভাস্কৰ বৰুৱাই বৰখৰাণী বিষয়াক বিয়া কৰাই পাপ কৰিছিল? যদি কৰা নাই তেন্তে বৰ্তমান সময়ত ভাস্কৰ বৰুৱা আৰু বৰখৰাণী বিষয়াই দুয়োগৰাকীয়ে কিয় মানুহৰ বিভিন্ন লাঞ্ছনা বাঞ্ছনাৰ বলি হৈ আছে, বিভিন্ন ঠাট্টা মস্কৰা কিয় কৰে? বৰ্তমান কিছুমান উঠি অহা নৱপ্ৰজন্মৰ একাংশ যুৱচামে কিয় তে আহক জানিবলৈ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ, এম এছ ডায়েৰী ইউটিউব চেনেলটোলৈ আপোনালোক আটাইকে স্বাগতম জনাইছোঁ। আৰু এটা নতুন ভিডিঅ' লৈ মই আপোনালোকৰ মাজলৈ আহিছোঁ। কি আছে সেই ভিডিঅ'টোত মই কথাখিনি ক'ম, আপোনালোকে নিশ্চয় বিচাৰ কৰিব। যোৱাকালি মই এটা এফ বি লাইভ পোষ্ট দেখিছিলোঁ যে অসমৰ অতি জনপ্ৰিয় অভিনেত্ৰী, আমাৰ সকলোৰে পৰিচিত বৰখৰাণী বিষয়া, আৰু বৰখৰাণী বিষয়াই যোৱাকালি ফেচবুক লাইভ কৰিছিল আৰু ফেচবুক লাইভত তেওঁ কান্দি কান্দি কেইটামান কথা অৱগত কৰিছিল, যিখিনি কথা শুনি মোৰ ভিতৰৰ আত্মা জাগ্ৰত হৈ উঠিছিল, মোৰ ভিতৰৰ অন্তৰাত্মা কঁপি উঠিছিল। গতিকে আপোনালোকেও শুনক কিনো তেনেকুৱা কথাৰ কাৰণে বৰখৰাণী বিষয়াই কান্দি উঠিব লগা হৈছিল লাইভত। আমি সকলোৱে জানো বৰখৰাণী বিষয়াই ভাস্কৰ বৰুৱা নামৰ এগৰাকী সৰু ল'ৰাক নিজৰ বয়সতকৈ খুব 8 বছৰ 10 বছৰৰ সৰু এগৰাকী ল'ৰাক এজন ল'ৰাক বৰখৰাণী বিষয়াই বিয়া পাতিছিল আৰু দুয়োজনৰ সন্মতিত, ভাস্কৰ বৰুৱা আৰু বৰখৰাণী বিষয়াৰ দুয়োগৰাকীৰ সন্মতিত এই বিবাহখন হৈছিল। সেই কথা ভাস্কৰ বৰুৱা আৰু বৰখৰাণী বিষয়াই নিজে অৱগত কৰিছিল বিভিন্ন সামাজিক মাধ্যমত। এতিয়া প্ৰশ্ন হ'ল, বৰখৰাণী বিষয়া আৰু ভাস্কৰ শৰ্মা বিবাহ পাশত আবদ্ধ হৈ তেওঁলোক 4-5 মাহমান হৈছে কিজানি, 4-5 মাহ সময় তেওঁলোকে অতি আনন্দৰে জীৱন নিৰ্বাহ কৰি আছে তেওঁলোকৰ সাংসাৰিক জীৱনত কোনো সমস্যা নোহোৱাকৈ, আমি সকলোৱে ছ'চিয়েল মাধ্যমত দেখা পাই থাকোঁ। তাৰ মাজত আমাৰ একাংশ যুৱচামৰ এনে কি হৈছে যাৰ বাবে বৰখৰাণী বিষয়া আৰু ভাস্কৰ বৰুৱাক ট্ৰল কৰে, ঠাট্টা মস্কৰা কৰি তেওঁলোকৰ সাংসাৰিক জীৱনত কিছুমান ব্যাঘাত জন্মাবলৈ চেষ্টা কৰা দেখা গৈছে? ঠিক সেইখিনি কথাই বৰখৰাণী বিষয়াই যোৱাকালি ফেচবুক লাইভলৈ আহি কান্দি উঠিছিল কথাখিনি কৈ। এতিয়া কেইটামান প্ৰশ্ন মোৰ মনত উদয় হৈছে। প্ৰশ্নকেইটা হৈছে, বৰখৰাণী বিষয়া বিধৱা হ'ল বুলিয়েই পুনৰ সপোন দেখাৰ অধিকাৰ নাইনে? বৰখৰাণী বিষয়াই ফুলকুমলীয়া বয়সত অভিনয় এৰি হাঁহি সামৰি বৈদ্যব্য যন্ত্ৰণাত চটফটাই থাকিব লাগিছিল নেকি? বন্তুক নকৈ সজাব বিচৰাটো বৰখৰাণী বিষয়াৰ ভুল আছিল নেকি? নে নিজৰ বয়সতকৈ ডাঙৰ এগৰাকী বিধৱা ছোৱালীক মৰ্যাদা সহকাৰে জীয়াই ৰাখিব বিচৰাটো ভাস্কৰ বৰুৱাৰ ভুল আছিল বুলি আপুনি ক'ব? এই সকলোবোৰ প্ৰশ্নৰ উত্তৰ হিচাপে মই একেই মুখেই ক'ম, বৰষা বা ভাস্কৰ বৰুৱা এই ক্ষেত্ৰত কোনোজনেই ভুল হ'ব নোৱাৰে। হয়তো একাংশক বাদ দি আপোনালোকৰ মাজৰেই বহুতেই বৰষা আৰু ভাস্কৰৰ এই জুটিক সমৰ্থন জনাইছিল, কিয়নো আমি সকলোৱে বুজো অকলশৰীয়া জীৱন যাত্ৰা কিমান দুখদায়ক। যিহেতু ভগৱানৰ বৰদান যে হৃদয়ৰ খালী ঠাইকণ প্ৰিয় মানুহ এগৰাকীক অৰ্পণ কৰিব পাৰিলেই আমি সুখী হওঁ। সুখে দুখে জীৱন মৰেনে এগৰাকী সংগী সকলোৱে বিচাৰে। বৰষা ভাস্কৰেও বিচৰাটো কোনো ভুল হ'ব নোৱাৰে। বৰঞ্চ যাক আপুনি সৰু ল'ৰা বুলি কৈ বৰষাক বুঢ়ী বুলি ঠাট্টা মস্কৰা কৰি আছে, সেই সৰু ল'ৰাজনৰ মন মানসিকতাৰ শলাগ লওক। তেওঁৰ দৰে সেই সৰু ল'ৰাজনৰ সৎ সাহসৰ পৰা আপোনালোকেও কিবা শিকক যে কোন সৰু ল'ৰাই নিজৰ বয়সতকৈ ডাঙৰ ছোৱালীক বিয়া পাতিছে সেয়া আমাৰ বিচাৰ্য বিষয় নহয়। বিচাৰ্য বিষয় হ'ল সিহঁতৰ মাজত থকা বুজাবুজি, পাৰস্পৰিক বন্ধুত্ব আৰু প্ৰেম আৰু শ্ৰদ্ধাশীলতা, যি এহাল দম্পতীক সুখী হোৱাৰ মূল মন্ত্ৰ।
এজন পত্নীবৰা পুৰুষে বিয়া পতাটো যিদৰে ফুল হ'ব নোৱাৰে, এগৰাকী বিধৱাও পুনৰ নতুন সপোন দেখাটো কোনো পাপ হ'ব নোৱাৰে। নিজৰ বয়সতকৈ সৰু ছোৱালী বিয়া পাতি আপুনি কিমান সুখী হ'ব পাৰিছে কেতিয়াবা আপুনিও নিজকে প্ৰশ্ন কৰিবচোন। পৃথিৱীত এনে এচাম সমালোচনাকাৰী চকু চৰহা লোক আছে যিয়ে কেৱল লোকৰ দুখ হুঁচৰি ফেনামাখিৰ ভূমিকা পালন কৰাত অগ্ৰণী ভূমিকা লয়। গতিকে তেনে লোকৰ কথাত গুৰুত্ব নিদি আঁতৰি অহাটোৱেই আমাৰ বাবে মংগলজনক। এতিয়া বৰষাৰাণী বিষয়াই কালি ফেচবুক লাইভ কৰি কি কথা কৈ তেওঁ উচুপি উঠিছিল, কান্দি উঠিছিল, সেই কথাখিনি আমি চাওঁ আহক। মই ভিডিঅ'টো আপোনালোকক স্ক্ৰীণত দি দিছোঁ, আপোনালোকেও চাওক আৰু তেওঁৰ মৰ্মবেদনা বুজিবলৈ অকণমান চেষ্টা কৰক। আৰু আপোনালোকৰ হাতত এৰি দিলোঁ, আপোনালোকে বিচাৰ কৰক সেই লম্পট, সেই সুবিধাবাদী উদণ্ড যুৱচামে বাৰু যিখিনি কৰিছে আপোনালোকে সমৰ্থন কৰিব নে তেওঁলোকক কিবা ক'বলৈ বিচাৰিব, সেয়া মই আপোনালোকৰ হাতত এৰিলোঁ। এতিয়া চাওঁ আহক ভিডিঅ'টো। তাৰপিছত কালি ৰাতি যেতিয়া বিছনাত পৰিছো আৰু কমেণ্ট চাইছো, তাতে কেইটামান অদ্ভুত কমেণ্ট দেখিছো। হেৰি, এই বুঢ়ী আইতাজনীক মেকআপৰ কি প্ৰয়োজন মোক কৈছে, মানে এই বুঢ়ী আইতাজনীক মেকআপৰ কি প্ৰয়োজন অলপ ভালকে চাবিচোন, তোৰ ছাল সুতুৰা সুতুৰ পৰিছে, সৰু ল'ৰা এটাক বিয়া পাতি পেলাই আৰু কিবা কিবি লিখিছে, আৰু বেয়া বেয়াকে লিখিছে কিবা কিবি, আমাৰ তোক পইচা লাগে, তোক বেলেগৰ ভিডিঅ'ত ওলাবলৈ পইচা লাগে, সেইবিলাক কিবা কিবি লিখিছে তাত। আৰু মই ভাস্কৰক জোৰ কৰা নাই কেতিয়াও মোক বিয়া পাতিবলৈ, কোনো মোৰ ঘৰৰ মানুহেও বা কোনেও ভাস্কৰক জোৰ কৰা নাই মোক বিয়া পাতিবলৈ। বহুবাৰ কৈছোঁ যে মই ডাঙৰ তোমাতকৈ, তুমি বহুত সৰু, তোমাৰ গোটেই জীৱনটো আছে, তুমি পাতিবা জানো মোক বিয়া। মই উচিত সেই জীৱন সংগীজন হ'ম তোমাৰ লগত, যিয়ে তোমাক সঁচা মিছাটো ক'ব পাৰিব অন্তত, মোৰ দৃষ্টিভংগীৰে মই গোটেইখিনি কথা চালি জাৰি তোমাক ক'ব পাৰিম, আৰু আমি দুয়োটাই একেলগে বন্ধুৰ দৰে এটা জীৱন কটাব পাৰিম। আমিও মানুহ নহয়, কষ্ট পাওঁ নহয় আমিও, আৰু তেনেকে ইউটিউব চেনেলসমূহত ইণ্টাৰভিউজ লয়, লাখ লাখ ভিউজ হয়, মিলিয়ন ভিউজ হয়, কিন্তু আমাক এটা ধন্যবাদ বোলে দিবলৈও এটা ফোন নকৰে, কৃতজ্ঞতা স্বীকাৰ কৰিবলৈও এটা ফোন নকৰে যে বা আপোনাৰ কাৰণে ইমান লাখ ভিডিঅ'জ হ'ল, বা মই সেই ভিডিঅ'টোৰ কাৰণে ইমানখিনি টকা পালোঁ, আপুনি আমাক সহায় কৰিলে বুলি এটা ধন্যবাদ দিবলৈও ফোন নকৰে। সেইদিনাখন ডিব্ৰুগড় গৈছিলোঁ, এতিয়া ঘটনাটোলৈ আহোঁ। এজনে আহি পেলাই, ইউটিউবাৰ এজনে আহি পেলাই ক'লে, বাইদেউ মোৰ এটা ইউটিউব চেনেল আছে, আপুনি অলপ কিবা এটা ভিডিঅ' কৰিম, আপুনি অলপ কিবা কওঁতে মই ধেমালিকৈ ক'লোঁ যে পইচা লাগিব, পইচা লাগিব দেই, মই ইণ্টাৰভিউ দিবলৈ হ'লে পইচা লাগিব, কিন্তু এনেকৈ ক'লোঁ। তাৰপিছত থাকিলে সেইটো কথা, সেই কথাটো মানে তাতে উপলুঙা কৰি পেলাই সেই ভিডিঅ'টোত হেনো কৈছে মোক, ভাস্কৰে কৈছে।